করবিজ ফেমিলি ব্লগলৈ আপোনালোক আটাইকে স্বাগতম জনায় লৈ আহিছো এক নতুন রেসিপি ভিডিও। সরিয়েহর হইতে পাব মাছ কেনেদরে বনালো আপোনালোকৰ হইতে ভিডিওটি শেয়ার করলো, ভাল পালে লাইক শেয়ার কমেন্ট করিব আর চ্যানেলটো সাবস্ক্রাইব করে দিব। এই রেসিপিটোর বাবে প্রয়োজন হব চা চামুচেরে দুচামুচ বগা সরিয়হ, আধা চামুচ কলা সরিয়হ আর দুচামুচ মগজ, লগতে লৈছো এটা পিঁয়াজ, অলপ আদা, কেইফুটামান নহৰু আর কেইটামান জলকীয়া। অলপ পিঁয়াজ মিহিকৈ কাটি দুটা জলকীয়া ফালি ললো আর বাকি আটাইখিনি মিশ্রণ গ্রাইন্ডার ভালদরে গুড়ি করে ললো। এতিয়া কেরাহি গরম হবলৈ দি তাত আটাইখিনি মাছ মই ভালদরে ভাজি লম। ইয়াত যদিও মই পাব মাছ লৈছো, যিকোনো মাছে এনেদরে খাবলৈ আসলতে খুব জুতি লাগে। এতিয়া মাছখিনি ফ্রাই করা হৈ গৈছে আৰু সেইখিনি তেলতে মই পিঁয়াজ আৰু ফালি লোৱা জলকীয়াখিনি দি সামান্য ৰঙচুৱা হোৱালৈকে ভাজি লম। এই ৰেচিপিটো নিমখ আৰু হালধিৰ বাহিৰে আন মছলা নিদিলেও হয়। আন তৰকাৰীবোৰ বনাওঁতে আমি যিটো পৰিমাণত হালধি দিওঁ, এই তৰকাৰীখনত হালধি অলপ কম হলেহে খাবলৈ কিন্তু ভাল লাগে। পিঁয়াজ আৰু জলকীয়াখিনি ভজা হৈ গলে তাত মই হালধি আৰু নিমখ জোখমতে দিম। মই আগতেই কৈ থৈছোঁ যে হালধি অলপ কমাই দিছোঁ, কাৰণ তেতিয়া এই তৰকাৰীখন দেখিবলৈ ধুনীয়া হয় আৰু খাবলৈও ভাল লাগে। এতিয়া এইখিনি এনেদৰে অলপ দেৰি লৰাই থকাৰ পিছতে মই গ্ৰাইণ্ডাৰত গুড়ি কৰি লোৱা মিশ্ৰণখিনি কেৰাহীত দি দিম। দুবাৰমান এইদৰে লৰাই থাকিলোঁ আৰু ইয়াতে মই পানী অলপ এড কৰিম। পানী বেছি দিব নালাগে, বেছিকৈ দিলে বেছি জুলীয়া হ'ব আৰু খাবলৈ ইমান এটা সোৱাদ নালাগিব। এতিয়া পানী মই এইখিনিত এগিলাচমানহে এড কৰিছোঁ। পানীখিনি দিয়াৰ লগতে মই ইয়াতে মাছকেইটা দি দিম আৰু পুনৰ ঢাকোন মাৰি সিজিবলৈ দিম। মাছখিনি কেৰাহীত দিয়াৰ পিছত হেতাৰে কেতিয়াও লাৰি দিব নালাগে, লাৰিলে ভাঙি যোৱাৰ চান্স থাকে। পাঁচ মিনিটমান এনেদৰে ঢাকোন মাৰি সিজিবলৈ দিয়াৰ পিছতে এইখিনি ডাঠ হৈ আহিব আৰু সৰিয়হৰ সৈতে আমাৰ পাভ মাছৰ আঞ্জা খাবলৈ ৰেডি হৈ যাব। ভিডিওটি শেষলৈ চোৱাৰ বাবে আপোনালোক আটাইকে ধন্যবাদ জনালোঁ আৰু চেনেলটো সাবস্ক্রাইব কৰি দিব বুলি আশা ৰাখিলোঁ।